আজি আপোনালোকে দেখিছে সূৰ্যৰ কিৰণ, আজি ৰাতিপুৱা যি সূৰ্যৰ কিৰণ, আমি আশা কৰিছোঁ এই কিৰণৰ লগত আমাৰ গোটেই দেশখনৰ কাৰণে এটা নতুন আশাৰ বতৰা আহিব, এই আশাৰে আমি প্ৰাৰ্থনা কৰিছোঁ। আপোনালোকে চাৰিখন আসনি পাম বুলি কৈছে, কিন্তু এক্সিট পলে কিন্তু সেয়া দেখুওৱা নাই, ইমান আত্মবিশ্বাসী কেনেকৈ হৈ আছে আপোনালোকে? এতিয়া মই অকণমান পাছততো সব আহি যাব আৰু, এতিয়া মই কেইখন পাম নকওঁ, কিন্তু মোক আজি ৰাতিপুৱা আমাৰ নেতাসকলে সুধিছিল যে দুখন পালে কি হ'ব, তিনিখন পালে কি হ'ব, চাৰিখন পালে কি হ'ব, মোক এখেতসকলে সুধিছে। তেতিয়া মই কৈছোঁ যে দুখন পালে অ'কে গুড হ'ব, তিনিখন পালে বেটাৰ, চাৰিখন পালে বেষ্ট, পাঁচখন পালে বেষ্ট অফ দ্য বেষ্ট। ৰাজস্থানত কি হ'ব বুলি এতিয়া নকওঁ, এঘণ্টামান আমি চবেই অপেক্ষা কৰোঁ। কিন্তু মই নিজে কালি আটাইকেইজন নেতাকে শুভেচ্ছা দিবলৈ ফোন কৰিছিলোঁ, গেহলট ছাৰক ফোন কৰিছোঁ, কমলনাথ ছাৰক ফোন কৰিছোঁ, মোৰ বন্ধু ৰেৱণ ৰেড্ডীক ফোন কৰিছোঁ, ভূপেশ বাঘেল ডাঙৰীয়া আমাৰ অসমত কিমান কাম কৰি থৈ গৈছে তেখেতক ফোন কৰিছোঁ, মিজোৰামৰ লাল চেতা ডাঙৰীয়াক ফোন কৰিছোঁ। লাল চেতা ডাঙৰীয়া মনটো বৰ ভাল নহয় কালি মই কথা পাতি থাকোঁতে, তেখেতৰ মই মিজোৰাম প্ৰদেশ কংগ্ৰেছৰ সভাপতি বৰ গহীন আছিলে, কিন্তু বাকী চাৰিজনক যেতিয়া কথা পাতিছোঁ অতি উৎসাহী আছিলে আৰু মোক কৈছে যে তোমাক আমি নিমন্ত্ৰণ পঠাই আছোঁ, গতিকে মই বিশ্বাসী। কাৰণ মোৰ নেতা ৰাজ্যখনত যিসকলে নেতৃত্ব লৈ আছে তেওঁলোক কালি মই আবেলি যেতিয়া কথা পাতিছোঁ খুব বিশ্বাসী আছিল। অৱশ্যে মিজোৰামৰ সভাপতিয়ে সেই ধৰণৰ বিশ্বাসটো কালি মোক কৈছিলে, চাওঁচোন বৰ মানে চিন্তা হৈ আছে এই ধৰণে কৈছে মিজোৰামত। হয়, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ষ্টাৰ কেম্পেইনাৰ আছিলে, এগৰাকী অন্যতম ষ্টাৰ কেম্পেইনাৰ, আপুনি কেনে দেখিছে তেখেতৰ মুখমণ্ডল? মোক অসমৰ এজন বিজেপি নেতাই কৈছে যে তেওঁ কেম্পেইনিং কৰা গোটেইকেইটা সমষ্টি হাৰিব।